পুরা ধোঁয়া বলি আছে দেই, দেখি লোভ লাগিছেনে বাৰু। মই যে খুব ভাল পাওঁ সেৱা দিয়ে ভাত। হ্যালো এভরিওয়ান, মই নতুন একটা ব্লগলৈ আপোনাক স্বাগতম জানাইছো আৰু সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জানাইছো। আৰু আমি বিহু বুলি আজি মা ঘৰলৈ আহিলোঁ, শিবসাগৰলৈ। আমি তিনিজনী আহিছোঁ, আমাৰ ভণ্টি দুজনীও আহিছে, আৰু এইফালে আমাৰ টিকলুকিটা, এইয়া এইফালে ৰঞ্জু, হেল্ল' এইফালে মৌমন, এইফালে তন্ময়, তন্ময় এইফালে চোৱা, হয় হয় হয়, একদম ইহঁতি গেমত পুৰা বিজি হৈ আছে মোবাইলত, হয় নহয় ৰঞ্জু? আৰু কোনে কি কি কৰিছে সকলোখিনি দেখাম আহক। এইফালে সৰু ভণ্টি, তাৰপিছতে আৰু দেখাইছোঁ, আৰু এইফালে ৰাইজসকল চব ব্যস্ত হৈ আছে। এইফালে ডাঙৰ ভণ্টি, আৰু এইফালে মই বনাই আছোঁ চিকেন। এয়া তেলত দিছোঁ আৰু ফ্ৰাই কৰি লৈছোঁ, আলু দিবলৈ আছে, পুৰা তেলৰ লগত কথা পাতি আছে, আলু দিয়া নাই যে, নহ'লে আলুৰ লগতে কথা পাতি থাকিলেহেঁতেন। আৰু এইফালে বনাই আছোঁ পৰ্ক, এইয়া আৰু এইফালে হৈ আছে মাছ ফ্ৰাই। আৰু এতিয়া আমি চেৱা দিয়া ভাত বনাম। এইফালে এইফালে পানী দি থোৱা আছে, আৰু এইখন ইয়াত মানে এইকৈ ফুটা থকা আছে, আৰু এখন কলপাত দি পেলাই ইয়াত বৰা চাউল দিব মায়ে এতিয়া, তাৰপিছত ভাপত দিয়া চাউল হৈ যাব। এই বৰা চাউল দি দিছে মায়ে, ইলেক্ট্ৰিক কুকাৰত বনাব চেৱা দিয়া ভাত। আৰু এইটো হৈছে ইলেক্ট্ৰিক কুকাৰ, এনেকৈ ভৰাই দিলে কাৰেণ্টত দি দিম, তাৰপিছত এইখিনি হৈ যাব চেৱা দিয়া ভাত। কালি ইয়াত খানা খাইছিলে মাহঁতে পথাৰত, কালি ৰাতি ভোজ খাইছিলে, আৰু সেয়া পথাৰৰ পৰিৱেশটো অলপ দেখাইছোঁ। তন্ময় আৰু মৌমন পুৰা দৌৰিছে, আৰু এইফালে ৰুণজুন, আৰু সেইফালে মাটিডোখৰ দেখিছে যে তাত মানে নামঘৰ বনাবলৈ বুলি যোজা চলাইছে, এয়া মাটি পেলাইছে। আৰু আচলতে এইডোখৰ জেগা নতুনকৈ বহা, এইডোখৰত মানে নামঘৰ নাছিলে, আগলৈ আছে নামঘৰ, তাৰ নামঘৰলৈ যায় মাহঁতে, কিন্তু এতিয়া এই এৰিয়াটোৰ কাৰণে, পুলিচ কলনীৰ কাৰণে এয়া নামঘৰ বনাবলৈ যোজা কৰিছে। এইফালে মাটি পেলাই থোৱা আছে, তাৰপিছত বাকীখিনি বনাব আৰু। আহা আৰু এইফালে চেৱা দিয়া ভাত হৈ গ'ল, এইয়া গৰম গৰম খাব লাগে, এইয়া পুৰা ধোঁৱা বলি আছে দেই। এতিয়া আমি বাৰি পেলাই গুড়ৰ লগত খাম, এইয়া গুড়ৰ লগত খোৱাই গুড় খাব, মাংসৰ লগত খোৱাই মাংস খাব ন, গুড় দি খোৱা তিনিজনহে ওলাইছে, বাকীসকলে মাংসৰ লগত খাব বোলে। এইফালে মায়ে বাৰি দিছে, এইফালে ক্ৰীম দি দিছে, ক্ৰীম গুড় দি চেৱা দিয়া ভাত, দেখি লোভ লাগিছেনে বাৰু? মই যে খুব ভাল পাওঁ চেৱা দিয়া ভাত, তেতিয়াহ'লে দেৰি নকৰোঁ দেই, খাই লওঁ। এইফালে খানা খাই ৰাইজসকলো হৈ গ'ল, হয়নে মমন? খানা কেনেকুৱা হৈছে? মজা। এইফালে খাইছে দুজনে, খাই থাকা। আৰু এইকেইটা ভাত খাই আহি আকৌ মোবাইলত লাগি গ'ল, পুৰা গেম খেলি আছে, একদম পোক উঠি যে। আমি খাম এতিয়া খানা, এয়া মায়ে ভাত খাই আছে, ভাত খাবলৈ লৈছো আৰু দেই, এয়া ভাত খাবলৈ লৈছে, মাছো দেখাই দিছে, মাছখিনি দেখাই দিয়া, মাছ মাংস পুৰা, এইটো পৰ্ক, খাই লওঁ আৰু দেই। আৰু এইফালে দেউতাৰ জুই ধৰা জেগা, জুই চুই নাই, ইহঁতি দুইটা বহিছে এইফালে খুচৰিবলৈ, কি হ'ল মামন, কি সোমালে পাত? এতিয়া আমাৰ সকলোৱে খাই বৈ আজৰি হ'লোঁ, এতিয়া আমি যাবলৈ ওলাইছোঁ ঘৰলৈ, বিহু বুলি সেইধৰণে দিনটো পাৰ কৰিলোঁ মাহঁতৰ লগতে, আৰু খুবেই ভাল লাগিলে। অঁ ৰঞ্জনে বাই বাই নক'লে দেখোন, বেছি দূৰ নহয় নহয়, অঁ বেছি দূৰ নহয় নহয়, ওচৰতহে আৰু, সেইকাৰণে তিনিটা গৈছে আৰু, হয়নে? অঁ আমি এতিয়া উঠি লওঁ, ব'লা বাই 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 ব
knock, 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 knock,